যোৱা 23/8/2023 তাৰিখ বুধবাৰৰ পৰা পাঁচদিনীয়া কাৰ্যসূচীৰে ঝাৰখণ্ডৰ ৰাঁচী হৰিবংশ থানা ভগত ইন্দ্ৰ ষ্টেডিয়ামত এখনি ৱাকু নেশ্যনেল কিক বক্সিং চেম্পিয়নশ্বিপ অনুষ্ঠিত হৈ যায়। তাতে অসমৰ পৰা 81জনীয়া টীম এটাই অংশগ্ৰহণ কৰে। তেখেতসকলে তাতে সুন্দৰভাৱে প্ৰদৰ্শন কৰি 3টা সোণৰ পদক, 7টা ৰূপৰ পদক আৰু 13টা ব্ৰঞ্জৰ পদক লাভ কৰি অসমলৈ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হয়। ইয়াৰ লগতে কামৰূপ জিলাৰ ৰামদিয়া আৰু বংশৰৰ মোৰ ক্লাছৰ পৰা 21জনীয়া টীম এটাই অংশগ্ৰহণ কৰে। তেখেতসকলেও তাতে দুৰ্দান্ত প্ৰদৰ্শন দেখুৱাই 2টা ৰূপৰ পদক আৰু 2টা ব্ৰঞ্জৰ পদক লাভ কৰি আনি অসমৰ লগতে ৰামদিয়া আৰু বংশৰ বাকী ৰাইজলৈ সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হয়। তেখেতসকলৰ এই বৃহৎ সাফল্যই আমাৰ বাবে আদৰ্শ, গৌৰৱ আৰু ইতিহাস হিচাপে ৰৈ যাব। তেখেতসকলৰ উজ্জ্বল ভৱিষ্যত আৰু দীৰ্ঘায়ু মই কামনা কৰিছোঁ। তেখেতসকলে আৰু আগুৱাই যাওক আৰু সুনাম কঢ়িয়াই আনক। ধন্যবাদ।